জন্মমহোৎসৱ জিলা প্ৰশাসনে আয়োজন কৰা এই বৰ্ণিল শোভাযাত্ৰাত উপস্থিত হ'বলৈ পাই আচলতে সাংঘাতিক গৌৰৱ অনুভৱ কৰিছোঁ। আমি প্ৰতিজন অসমীয়াই লাচিত বৰফুকনদেৱৰ সেই বীৰত্বৰে প্ৰতিজন অসমীয়া মহিয়াল হৈ থকাৰ সময় আৰু আকৌ যদি যাব লাগে শৰাইঘাটলৈ আমি প্ৰতিজন অসমীয়াই কিন্তু বীৰদৰ্পে আগুৱাই যাব লাগিব নিজৰ মাতৃভূমি বচাবৰ কাৰণে। সেই আদৰ্শৰে আচলতে উন্মুক্ত হ'ব লাগে প্ৰতিজন অসমীয়া আৰু এই খুব সুন্দৰ প্ৰচেষ্টা। সেই প্ৰচেষ্টাত অংশীদাৰ হ'বলৈ পাই গৌৰৱ অনুভৱ কৰিছোঁ আৰু বজালিত বিশেষকৈ সুন্দৰ দেখিছে আপোনালোকে বিভিন্ন ধৰণৰ মানুহ, বিভিন্ন ধৰণৰ ল'ৰা ছোৱালী, বিভিন্ন ধৰণৰ এতিয়া লাচিত বৰফুকন হৈ কেইবাজনো ব্যক্তিক আমি দেখিছোঁ। খুব গৌৰৱ অনুভৱ কৰিছোঁ আজিৰ সময়খিনিত। গান নালাগে যাৰ চকুত তীৰ বিৰাইছিল স্বদেশ স্বজাতিৰ হেজাৰ বিজাৰ সপোন, সৰু সৰু শব্দে বৈ থকা দুইটাৰ পানী আছিল যাৰ বাবে নীলিম মুক্ত আকাশৰ স্বচ্ছ দাপোন, অসমীয়া হোৱাৰ আৱেগত সদায় উজলি থাকিছিল যাৰ হেংদাং, তেওঁই আমাৰ অহংকাৰ মহাবীৰ লাচিত বৰফুকন। কপালত যা ৰখা আছিল স্বদেশ স্বদেশৰ ভাগ্য ৰেখা, দুবাহুত উজলিছিল দেশপ্ৰেমৰ নিচান, নৰিয়া পাতিত শুই শুই যাৰ যিয়ে চিঞৰিছিল, কপাইছিল অসমীয়াৰ যুঁজাৰু মন, তেৱে আমাৰ নায়ক মহাবীৰ লাচিত বৰফুকন। বহিৰাগতৰ হাতলৈ আমাৰ জাতি মাটি ভেটিত যাবলৈ নিদিবি, যুঁজি যা অসমীয়া, যুঁজি যা। আৰু সঁচা অৰ্থত আজি বহিৰাগতৰ হাতলৈ আমাৰ অসমীয়া জাতিক আমি যাবলৈ নিদিওঁ।